নমস্কাৰ বন্ধুসকল, গোটেই বিশ্বত আতংকময় পৰিৱেশ সৃষ্টি কৰি ৰাখিছে কৰোণা ভাইৰাছে। আৰু এই কৰোণা ভাইৰাছৰ দ্বাৰা 4 লাখতকৈ অধিক মানুহ আক্ৰান্ত হৈছে। বৰ্তমান সময়লৈকে 18,000তকৈ অধিক মানুহ মৃত্যু হৈছে আৰু 1 লাখতকৈ অধিক মানুহ এই ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈ আকৌ ঠিক হৈ গৈছে। আকৌ এতিয়া আকৌ এটা নতুনকৈ ভাইৰাছ আহিছে বোলে। এই ভাইৰাছটোৰ নাম হৈছে হাণ্টা ভাইৰাছ। তো বলা জানিলোঁ আজিৰ এই ভিডিঅ'টোত এই হাণ্টা ভাইৰাছ মানে নেকি আৰু এই হাণ্টা ভাইৰাছ ক'ত কেনেকৈ ধৰা পৰিছে, হাণ্টা ভাইৰাছ পুৰণি নে নতুন, এই হাণ্টা ভাইৰাছৰ চিমটমসমূহ কি কি, যদি আপোনাৰ হাণ্টা ভাইৰাছ হৈ যায়। একচুৱেলি আমাৰ ভাৰতবৰ্ষততো এই হাণ্টা ভাইৰাছ নাহে, তথাপিও জানি লওক হাণ্টা ভাইৰাছ যদি কোনোবা এজন ব্যক্তিৰ হয় তেতিয়াহ'লে কি কি চিমটমছ হ'ব, কি কি লক্ষণসমূহ হ'ব, আৰু এই হাণ্টা ভাইৰাছ কেনেকৈ আহে মানুহৰ গাত, বা মানুহৰ যে এই হাণ্টা ভাইৰাছ হয়, হাণ্টা ভাইৰাছৰ দ্বাৰা যিসমূহ ডিজিজ হয় বা বেমাৰ হয়, এই বেমাৰসমূহ কেনেকৈ হয়। তো এই সম্পূৰ্ণ ভিডিঅ'টোত মই এই গোটেইখিনি কথাৰ বিষয়ে ডিছকাছ কৰিম। আৰু এই হাণ্টা ভাইৰাছৰ কিবা ভেকচিন বা কিবাৰ ঔষধ আছে নে নাই, এই গোটেইখিনি বস্তু এই ভিডিঅ'টোত ডিছকাছ কৰিম। ভিডিঅ'টো সেইলৈকে চাই থাকিব। তো আশা কৰোঁ ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই ভাবিছোঁ অহাকালিৰ পৰা মই নিউ ইংলিছ ছিৰিজ, কাৰণ মই চাইছিলোঁ, মই এটা ইংলিছৰ ভিডিঅ' বনাইছিলোঁ, ইংলিছ শিকোৱা মানে ইংৰাজী শিকোৱা ভিডিঅ', সেই ভিডিঅ'টোত বহুত ভাল ৰেছপঞ্চ আহিছে। মই ভাবিছোঁ যে এই চেনেলটো একচুৱেলি ইংলিছ শিকোৱাৰ কাৰণে মই ৰাখি দিওঁ নেকি, আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাকো পাই থাকিব আপডেটিং নলেজৰ। মই অহা 21 দিনৰ কাৰণে, মানে অহা 21 দিন যিটো লকডাউন কৰি দিছে গোটেই ভাৰতবৰ্ষ, তাৰ কাৰণে এনেকুৱা ধৰণৰ নিউ ইংলিছ শিকোৱা ভিডিঅ' লৈ আহি থাকিম। যদি আপোনালোকে ৰেছপঞ্চ কৰে তেনেহ'লে লৈ আহি থাকিম, কমেণ্টত কৈ দিব। তো বলক এতিয়া হাণ্টা ভাইৰাছৰ বিষয়ে জানিলোঁ। 23 মাৰ্চ তাৰিখে ইউনান প্ৰভিঞ্চত এজন মানুহ এই হাণ্টা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈ এজন মানুহৰ মৃত্যু হৈছে। আৰু সেই মানুহজন কামৰ পৰা বাছেৰে ঘৰলৈ আহিছিল, আৰু সেই বাছত 32 জন মানুহ আছিল। যেতিয়া 32 জন মানুহক টেষ্ট কৰা হৈছে, তেওঁলোকৰ হাণ্টা ভাইৰাছ পজিটিভ পোৱা গৈছে। এইটো হৈছে বেয়া খবৰ। প্ৰথম কথাটো আপুনি এইটো জানি লওক যে এই হাণ্টা ভাইৰাছ কোনো নতুন ভাইৰাছ নহয়। 1950 চনতে এই ভাইৰাছ প্ৰথমতে ধৰা পৰিছিল, আৰু ইয়াৰ পিছত হাণ্টা নদীৰ ওচৰত ছাউথ কোৰিয়াত 1978ত এই ভাইৰাছ বেছিকৈ স্প্ৰেড হৈছিল, আউটব্ৰেক হৈছিল। মানে এই ভাইৰাছৰ দ্বাৰা বহুত বেছিকৈ মানুহ আক্ৰান্ত হৈছিল, আৰু তেতিয়া যিসকল ছাইণ্টিষ্ট আছে, ছাইণ্টিষ্টসকলে এই ভাইৰাছক বেলেগ ভাইৰাছতকৈ ভাইৰাছৰ পৰা আইচলেটেড কৰি এই ভাইৰাছৰ নাম ৰাখি দিছিল হাণ্টা ভাইৰাছ, যিহেতু হাণ্টা নদীৰ ওচৰত এই ভাইৰাছ বেছিকৈ স্প্ৰেড হৈছিল। হাণ্টা ভাইৰাছৰ দ্বাৰা যিসমূহ বেমাৰ হয়, যিসমূহ ডিজিজ হয়, সেই ডিজিজসমূহক দুটা ভাগত ভাগ কৰা হয়। চেণ্ট্ৰেল অফ ডিজিজ কণ্ট্ৰলে সেই বেমাৰসমূহক দুটা ভাগত ভাগ কৰিছে। এটা হৈছে HPS আৰু আন এটা হৈছে HFRS। এই দুটা ভাগত এই হাণ্টা ভাইৰাছৰ বেমাৰক ভাগ কৰা হয়। বলা এতিয়া জানিলোঁ কোনোবা এজন ব্যক্তি যদি হাণ্টা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হয় তেনেহ'লে ইয়াৰ লক্ষণসমূহ কি কি হ'ব। মানুহজনৰ বহুত বেছি জ্বৰ হ'ব, মাংসপেশীৰ বিষ হ'ব, লগতে গোটেই শৰীৰৰ বিষ হ'ব, মানুহজনৰ হেডেক হ'ব মানে মূৰৰ বিষ হ'ব, এবডমিনেলৰ প্ৰব্লেম হ'ব পাৰে, তলপেটৰ বিষ হ'ব পাৰে, বা যিকোনো ধৰণৰ প্ৰব্লেম হ'ব পাৰে, আৰু মানুহজনৰ ফটিক হ'ব মানে ক্লান্তি অনুভৱ হ'ব। বলা এতিয়া জানিলোঁ কোনোবা এজন মানুহ এই হাণ্টা ভাইৰাছৰ দ্বাৰা কেনেকৈ আক্ৰান্ত হ'ব পাৰে। যিবিলাক ৰোডেণ্ট এনিমেল আছে বা ৰোডেণ্ট যিবিলাক জীৱ জন্তু আছে, এন্দুৰ, শহাপহু, নেউল বা কেৰ্কেটুৱা, এই জীৱ জন্তুবিলাকৰ যিবিলাক তেজ হ'ব পাৰে, টুকেকাৰ হ'ব পাৰে বা পেচাব হ'ব পাৰে, যদি কোনোবা এজন মানুহে টাচ কৰি দিয়ে বা কোনোবা এজন মানুহে চুই দিয়ে, সেইবিলাকৰ পৰা সেই মানুহজনলৈ এই ভাইৰাছ বিয়পিব পাৰে। আৰু এটা কথা জানি লওক যেনেকৈ কৰোণা ভাইৰাছ হিউমেন টু হিউমেন ট্ৰান্সমিশ্যন হয়, এজন মানুহৰ পৰা আন এজন মানুহলৈ বিয়পি যায়, এই ভাইৰাছ এনেকুৱা এজন মানুহৰ পৰা আন এজন মানুহলৈ বিয়পি নাযায়, আৰু এই ভাইৰাছ বতাহত উৰিব নোৱাৰে। যদি কোনোবা এজন মানুহে সেইবিলাক চুই দিয়ে, মই যিবিলাক ক'লোঁ, টুকেকাৰ হ'ব পাৰে, ব্লাড হ'ব পাৰে বা পেচাব হ'ব পাৰে, যদি চুই দিয়ে ৰোডেণ্ট এনিমেলৰ, তেতিয়াহ'লে হ'ব পাৰে। বলাই দিয়া জানিলোঁ এই হাণ্টা ভাইৰাছৰ কিবা ভেকচিন আছে নে নাই বা কিবা ঔষধ আছে নে নাই। হয়, এই হাণ্টা ভাইৰাছৰ ভেকচিন আছে, ঔষধ আছে। যেতিয়া প্ৰথমতে এই হাণ্টা ভাইৰাছ ধৰা পৰিছিল 1950 চনত বা 1978ত, তেতিয়া এই হাণ্টা ভাইৰাছৰ মানে প্ৰথমতে ঔষধ ওলোৱা নাছিল, আৰু তেতিয়া এই হাণ্টা ভাইৰাছে কৰোণা ভাইৰাছৰ দ্বাৰা গোটেই বিশ্বত ত্ৰাহৰ সৃষ্টি কৰিছিল। ছাউথ কোৰিয়াত যেতিয়া কোৰিয়ান ৱাৰ হৈছিল তেতিয়া ত্ৰাহৰ সৃষ্টি কৰিছিল, কিন্তু বৰ্তমান ইয়াৰ ভেকচিন আছে, সেইকাৰণে ভয় খাবলগীয়া একো নাই। আৰু এই ভাইৰাছ বিশেষকৈ আমাৰ ইণ্ডিয়াত এই ভাইৰাছৰ ইতিহাস নাই। এই ভাইৰাছ মানে বৰ্তমানলৈকে অতীতৰ পৰা কোনো ব্যক্তি এই ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা নাই। বিশেষকৈ চাইনাত আৰু ৰাছিয়াৰ কিছু কিছু অংশত, দক্ষিণ অংশত, আৰু আমেৰিকা হ'ব পাৰে, কানাডা হ'ব পাৰে বা দক্ষিণ আমেৰিকা হ'ব পাৰে, আৰু ইউৰোপৰ কিছুমান দেশত এই ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা দেখা গৈছে আগতে। আৰু 2017 চনত US মাত্ৰ 17 জন মানুহ এই ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈছিল। যিবিলাক উৰাবাতৰি এই হাণ্টা ভাইৰাছক লৈ চলি আছে, সেই উৰাবাতৰিৰ পৰা বাচি চলক, আৰু জানি লওক যে এই হাণ্টা ভাইৰাছৰ ইতিহাস আমাৰ ভাৰতবৰ্ষত নাই, আগতেও হোৱা নাই আৰু এতিয়াও নহয়। আৰু আমাৰ মেইন ফ'কাছ হৈছে
যি লকডাউন দিছে প্রধানমন্ত্রী 21 দিন সেই মানি চলক। আর আমার মেইন ফোকাস হয়েছে করোনা ভাইরাস, করোনা ভাইরাসক আমি কেনেকে আমার দেহর পৰা ভগাই পঠাব পারো, আমি কেনেকে এই ভাইরাসের পৰা রক্ষা পাব পারো, এইটা হচ্ছে মেইন ফোকাস। আজির কারণে ইমানেই, নেক্সট ভিডিওত আকৌ লগ পাম।